মিটলৈ। আৰু এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, আহি আছে নিসৰ্গ। কিন্তু কি এই নিসৰ্গ? নিসৰ্গ হৈছে ঘূৰ্ণী বতাহ, আমফানৰ পাছত এইবাৰ সৃষ্টি কৰিব সন্ত্ৰাসৰ নিসৰ্গই। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক, আহি আছে নিসৰ্গ। আমফানৰ পাছত এইবাৰ ঘূৰ্ণী নিসৰ্গৰ সতৰ্কবাণী দিয়া হৈছে আৰু অশান্ত হৈছে আৰব সাগৰৰ জলপৃষ্ঠ। আমফানৰ পাছত এইবাৰ ঘূৰ্ণী নিসৰ্গই সন্ত্ৰাসৰ সৃষ্টি কৰিব কিছু কিছু অঞ্চলত আৰু অশান্ত হৈছে আৰব সাগৰ, সৃষ্টি হৈছে নিম্নচাপৰ। নিম্নচাপৰ বাবে এতিয়া আৰব সাগৰৰ জলপৃষ্ঠ অশান্ত হোৱা পৰিলক্ষিত হৈছে। মহাৰাষ্ট্ৰ, গুজৰাট আৰু বিভিন্ন অঞ্চলত তীব্ৰ বেগত খুন্দা মাৰিব নিসৰ্গই। আৰু কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যেই সতৰ্কবাণী প্ৰেৰণ কৰিছে দুয়োখন ৰাজ্যলৈ। আৰু নিসৰ্গৰ অৰ্থ হৈছে প্ৰকৃতি, সৃষ্টি নাইবা বিশ্ব ব্ৰহ্মাণ্ড। অহা 3 জুনলৈকে মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ উপকূলৱৰ্তী এলেকাত খুন্দিয়াব নিসৰ্গই। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক। কিছুদিন পূৰ্বে আমফান নামৰ এক ঘূৰ্ণী বতাহে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল আৰু তাৰ পাছতে এতিয়া নিসৰ্গৰ বাবে সতৰ্কবাণী দিয়া হৈছে। নিসৰ্গ নামৰ আন এক ঘূৰ্ণী বতাহ আহি আছে উপকূলৱৰ্তী অঞ্চললৈ, আৰব সাগৰৰ উপকূলৱৰ্তী অঞ্চললৈ আহিব নিসৰ্গ। প্ৰবল বৃষ্টিপাতৰ আশংকা কৰা হৈছে আৰু প্ৰবল বৃষ্টিপাতৰ লগতে ধুমুহাৰ আগজাননী কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু দুই ৰাজ্যৰ উপকূলত ইতিমধ্যে মোতায়েন কৰা হৈছে NDRFৰ দল। মাছমৰীয়াসকলক সাগৰলৈ নাযাবলৈও ইতিমধ্যে আহ্বান জনাইছে প্ৰশাসনে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক। নিসৰ্গৰ বৰ্তমানৰ অৱস্থিতি মুম্বাইৰ পৰা 690 কিলোমিটাৰ দূৰত্বত আছে বুলি জানিব পৰা গৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰা অনুসৰি পানাজীৰ পৰা 370 আৰু চুৰাটৰ পৰা 920 কিলোমিটাৰ দূৰত্বত আছে নিসৰ্গ ঘূৰ্ণী বতাহ। গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যেই দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে নিসৰ্গৰ সন্দৰ্ভত কৰিছে আলোচনা। আৰু ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে যিকোনো পৰিস্থিতিৰ বাবে সাজু হৈ থকাৰ আহ্বান জনাইছে অমিত শ্বাহে। আৰু সাম্ভাৱ্য বিপদৰ বাবে সাজু হৈ থাকিবলৈ NDRFৰ দল মোতায়েন কৰা হৈছে। অহা 3 জুনলৈকে মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ উপকূলৱৰ্তী এলেকাত খুন্দিয়াব পাৰে নিসৰ্গই। তাৰ বাবে ইতিমধ্যে সতৰ্কৰ বাণী প্ৰেৰণ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। প্ৰবল বৃষ্টিপাতৰ লগতে ধুমুহাৰ আগজাননী দিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। দুই ৰাজ্যৰ উপকূলত ইতিমধ্যেই মোতায়েন কৰা হৈছে NDRF বাহিনী। মাছমৰীয়াসকলক ইতিমধ্যে সাগৰলৈ নাযাবৰ বাবে আহ্বান জনাইছে প্ৰশাসনে। নিসৰ্গৰ বৰ্তমানৰ অৱস্থিতি মুম্বাইৰ পৰা 690 কিলোমিটাৰ দূৰত আছে বুলি জানিব পৰা গৈছে আৰু তাৰ সমান্তৰালকৈ পানাজীৰ পৰা 370 আৰু চুৰাটৰ পৰা 920 কিলোমিটাৰ দূৰত আছে নিসৰ্গ ঘূৰ্ণী বতাহ। গৃহমন্ত্ৰী অমিত শ্বাহে দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে নিসৰ্গৰ সন্দৰ্ভত ইতিমধ্যে আলোচনা কৰিছে আৰু সাম্ভাৱ্য প্ৰতিটো বিপদৰ বাবে সষ্টম হৈ আছে প্ৰতিটো NDRFৰ জোৱান। আমফানৰ পাছত এইবাৰ সন্ত্ৰাসৰ সৃষ্টি কৰিব নিসৰ্গই। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সতৰ্কবাণী প্ৰেৰণ কৰিছে। গুজৰাট আৰু মহাৰাষ্ট্ৰত আৰবীয় উপকূল অঞ্চলসমূহত খুন্দা মাৰিব পাৰে নিসৰ্গ ঘূৰ্ণী বতাহে। মহাৰাষ্ট্ৰ আৰু গুজৰাটত তীব্ৰ বেগে খুন্দা মৰাৰ আশংকা প্ৰকাশ কৰা হৈছে। ইতিমধ্যে দুয়োখন ৰাজ্যত সতৰ্কবাণী প্ৰেৰণ কৰা হৈছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগত আলোচনাত বহিছে, বহু সতৰ্কতা লোৱাৰ বিষয়ত আলোচনা প্ৰকাশ কৰা হৈছে।